নমস্কাৰ প্ৰভাখুৰীজুহাললৈ আপোনালোকক স্বাগতম জনালোঁ। আজি আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি দেখুৱাবলৈ আনিছোঁ। সেইটো হৈছে ভেজিটেবল চপ। তাৰ কাৰণে এয়া চপ 4টা আলু, 1টা বিট, 2টা গাজৰ, এয়া ধুই পখালি বাকলি গুচাই ধুনীয়াকৈ ধুই লৈছোঁ। সেইখিনি এটা বইল কৰিব লাগিব। তাৰ লগত মছলা হিচাপত অলপ আদা পিছা লৈছোঁ আৰু জিৰা গুড়ি অলপমান আৰু 2টা কেঁচা জলকীয়া। তাৰপিছত আৰু এয়া বেচন, আধা কাপ বেচন পানীত গুলি ল'লোঁ। ইমান জোখত লৈছোঁ পনীয়া, বেছি ডাঠো নহয় পানীও নহয়। আৰু অলপ বিস্কুটৰ গুড়ি লৈ ল'লোঁ। এয়া যিকোনো বিস্কুটেই হ'ব, বিস্কুটৰ গুড়ি লৈছোঁ। এতিয়া এয়া বইল কৰোঁগৈ আৰু। এতিয়া আলু আৰু বিট গাজৰ গোটেইখিনি বইল কৰি আনিলোঁ। গাজৰ আৰু বিট টুকুৰা টুকুৰকৈ কাটি ল'লোঁ, আলু গোটাকৈ বইল কৰিলোঁ। আৰু অথনি মছলাখিনি দুবিধ মছলা দিবলৈ থাকি গৈছিলে। এয়া হ'ল ধনিয়া গুড়ি আৰু এয়া গোটা জিৰা কেইটামান। এতিয়া আলুখিনি বেলেগে সানিব লাগিব আৰু এইখিনি বেলেগে সানিব লাগিব। এয়া সানি ল'লোঁ আৰু এতিয়া এয়া জিৰা গুড়িখিনি দি দিলোঁ আৰু ধনিয়া গুড়িখিনি দি দিলোঁ। দি পেলাই এতিয়া অকণমান আকৌ সানিব লাগিব। এয়া এতিয়া সানি হৈ গ'ল বিট গাজৰখিনি। আকৌ আলুখিনি সানিব লাগিব। এতিয়া অকণমান নিমখ দিব লাগিব আলুত। আলুৰ অনুপাতেহে নিমখ দিম। এতিয়া আলুখিনিও সনা হ'ল আৰু বিট গাজৰখিনিও সনা হ'ল। এতিয়া বনাবলৈ ষ্টাৰ্ট কৰোঁ আৰু আপোনালোকে চাই থাকক। তেলখিনি অকণমান গৰম হওঁতে এয়া গোটা জিৰাকেইটা দি দিছোঁ। তাৰপিছত জলকীয়া গোটাখিনি দিলোঁ। এয়া আদা পিচাখিনিও দি দিলোঁ। অকণ ভাজিব লাগিব। ভাজি গ'ল। এতিয়া গাজৰ আৰু বিটৰ পিচাখিনি দি দিছোঁ, মিশ্ৰণখিনি। এতিয়া অকণমান নিমখ দি দিওঁ। এতিয়া আধা ভজাতকৈ অকণমান বেছি ভাজিলোঁ। হৈয়ে গ'ল, বইল হৈয়ে আছিল যে, হৈ গ'ল আৰু এতিয়া নমাই দিব পাৰোঁ। এতিয়া আমি সনা আলুখিনি এটা জোখত লাড়ু বনাই বনাই নিব লাগিব। আপোনালোকে ডাঙৰো কৰিব পাৰে, সৰুও কৰিব পাৰে, নিজৰ আন্দাজমতে লৈ ল'ব। মই এটা জোখ লৈ লৈছোঁ। এতিয়া আলুখিনি আমি এনেকৈ থাপি ল'লোঁ। লৈ পেলাই এতিয়া এই ভজা মিশ্ৰণখিনি ইয়াত দি লৈ পিছত এয়া এনেকৈ ঢাকি ল'ব লাগিব। এনেকৈ আটাইকেইটা বনাম আৰু। এতিয়া আমি এই চপকেইটা সাজি ল'লোঁ আৰু এতিয়া তেল দি ভাজিম। এতিয়া চপকেইটা এই বেচনৰ গোলাখিনি ডুবাই ল'লোঁ। লৈ এতিয়া বিস্কুটৰ গুড়িত লেটিয়াই দিলোঁ। লেটিয়াই আমি তেলত দি দিছোঁ।
এয়া এতিয়া নমাবৰ হৈ গ'ল, মচমচীয়া হৈ গ'ল। এয়া আমাৰ চবখিনি হৈ গ'ল। এয়া আপোনালোকে কেতিয়াবা এনেকৈ বনাই পেলাই এই টমেটো চচ আৰু চিলি চচ দি পেলাই পৰিৱেশন কৰিব, বহুত ধুনীয়া লাগিব খাবলৈ। আজি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে যদি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।